Hello everyone, welcome to my channel and this video. Today, I'm going to class for you. I'm going to start the video. Today, I'm going to show you how to do this. And today, I'm going to take a look at Jethur Bosserke as a Talu's class. So, today, I'm going to show you how to do this. And today, I'm going to show you how to do this. আৰু এটা ক্লাছ আছে ক্লাছ কৰিবলৈ যাও আহেতি উলাই আছে মই উলাই চাটৰ উপলে আছে ভিডিও কৰিবলৈ তো বলক আমি এতিয়া ইউনিভাৰ্সিটি যাও আৰু এতিয়া মই উলাই ৰৈ আছো আৰু এজনী এজনী কে উলাই আহি আছে আমাৰ খদাই লৰা লৰি হয় ইউনিভাৰ্সিটি যাবৰ সময় লাগিলে জেটাতে ক্লাছ না থাকো আৰু এতিয়া উলালো এটা আমি গৈ আছো ইউনিভাৰ্সিটি লে ইয়াউন মানা পাছফালে ইভানি আৰু মহিমা এতিয়া আমি ক্লাছ ক্লাছ কৰি ওলাই আহিছোঁ ইমান মানে স্কুলৰ বাটৰ গোটেইখন আৰু এয়া দেখিছেনে আমাৰ ইউনিভাৰ্চিটিৰ পৰিৱেশ ইমান বেছি ধুনীয়া হৈ আছে এতিয়া আমি আহিলোঁ জেনেৰেল ইলেক্টিভৰ ক্লাছ আছিলে ক্লাছ ক্লাছ কৰি আহিছোঁ আৰু এতিয়া আমি খাম টেঙা ৰদত বহি উই হা খালে হা খালে হি গৈ কিনে ঘৰত টেঙা আনিবলৈ যাওঁ খালি ইমান ধুনীয়াকৈ আহিলোঁ ব্লগ এটাও নবনালে আমি যে টেঙা আনিবলৈ যাওঁ টেঙা দুটা আচলতে টাউনৰ পৰা কিনি আনিছে আৰু সেয়া এনেকৈ এক্সট্ৰাকে থৈ দিয়া আছিলে আৰু লৈ আহিছোগৈ আমি এতিয়া আমি আহিছোঁ এতিয়া আমি কলপাত কাটিবলৈ আহিছোঁ এইফালে সুপ্ৰিয়াই চুৰি টুৰি লৈ আহিছে সুপ্ৰিয়া এয়া কলগছ ইউনিভাৰ্চিটিৰ কোনোবা আছে নি এফালে এইফালে মানুহ আছে আমি হাবিয়ে জংঘলে সোমাইছোঁ সি হেৰি কৰিবলৈ অঁ কলপাত ছিঙিবলৈ ইমান লেতেৰা নহয় এইবোৰ ভালকৈ চাবি দেই আমলৈ হেৰি কৰিব আছে আমি খাবলৈ লৈছো টেঙা টিনা এতিয়া টেঙা গুচাই আছে এফালে ৰঙা ৰঙা টেঙা গুচাবি ৰ বাকলো গুচাই লওক তাৰপৰা গুচাই কৈছে নাখাওঁ দেই ৰদত বহিব নোৱাৰে অব্বাইছ আৰু আৰু এইফালে দেখিছেনে টেঙা গুচাই গুচাই চবেই মুখত ভৰত লাগিছে উন্মনা আৰু চাৰ্লি এতিয়া টেম্পুত উঠিলোঁ জেঠাইহঁতৰ ঘৰলৈ যাবলৈ আৰু আজি যিহেতু জেঠুৰ বছৰীয়া আৰু এনেকৈ মই আহি আছোঁ আৰু ইয়াত দেখিছেনে জেঠুৰ ওচৰত ধুনীয়াকৈ চাকি জ্বলাই থোৱা হৈছে আৰু আমি মই মনুটো মানে মোৰ কাজিনজনী আৰু মই মিঠাই ল'ব আহিছোঁ আৰু এনেকৈ খাই বৈ ৰুম আহিলোঁ আৰু আহোঁতে ধনিয়া গুটি কেইটামান লৈ আহিছোঁ যিহেতু এবাৰ ধনিয়া খেতি কৰিম ৰুমতে আৰু এইফালে উন্মনে কাষ্টাৰ্ড বনাই আছে পূৰা ব্যস্ত তাই কাষ্টাৰ্ড বনোৱাত আমি চাহটা খাই আজৰি হ'লোঁ আৰু তাই কাষ্টাৰ্ড বনাই থৈ দিছে এয়া দেখিছেনে একদম টেষ্টি কাষ্টাৰ্ড আৰু এতিয়া খাই বৈ পঢ়িবলৈ লৈছোঁ যিহেতু এক্সামো পালেহি আৰু কাইলৈ ইলেক্টিভৰ এক্সামো আছে আৰু ফাইনেল এক্সামো যিহেতু ওচৰ চাপিছে সেয়েহে অলপমান পঢ়াটো জৰুৰী এই পঢ়ি লৈছোঁ আৰু জেঠাইহঁতৰ ঘৰৰ পৰা পালোহি জেঠাইয়ে দি পঠিয়াইছিলে প্ৰসাদ পিঠা লাডু কিবাকিবি তেনেকৈ ঢেৰ দি পঠিয়াইছিলে আৰু সেয়াৰ সৈতে আমি চাৰিজনে চাহটা খালোঁ আৰু খাই বৈ উন্মনাই বনাইছিলে কাষ্টাৰ্ড আপোনালোকক দেখুৱালোঁ যে সেই কাষ্টাৰ্ড খালোঁ আৰু এতিয়া পঢ়িবলৈ লৈছোঁ যিহেতু ফাইনেল এক্সামো পাইছেহি আৰু মানে কাইলৈও আমাৰ জেনেৰেল ইলেক্টিভ এম বি এ আছে যিহেতু আমি এম বি এ লৈছোঁ আৰু সেয়েহে এম বি এৰ এক্সাম আছে মানে মিড টাৰ্ম আছে আৰু সেয়েহে পঢ়িবলৈ লৈছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব তো আজিলৈ আহিছোঁ বাই বাই